এই চেনেলটোত আমি ভিন্ন স্বাদৰ গ্ৰন্থসমূহৰ বিষয়ে কথা পাতোঁ, লগতে একোটাকৈ ফকৰা যোজনাৰ বিষয়েও আমি আলোচনা কৰোঁ। ঠিকেই, আমি প্ৰত্যেকটো ভিডিঅ'তে একোখনকৈ গ্ৰন্থৰ বিষয়ে কথা পাতোঁ, কিন্তু আজি আমি এখন নহয় পাঁচখনকৈ অসমীয়া উপন্যাসৰ বিষয়ে কথা পাতিম। অকলে নাই নাই, মই নিজে শিকোৱে নকৰোঁ। আজি আমাৰ লগত আছে অসমৰ বিভিন্ন প্ৰান্তত কেইবাখনো শিক্ষানুষ্ঠানৰ পাঁচজনকৈ পঢ়ু। আজি তেওঁলোকে আমাক ক'ব তেওঁলোকৰ প্ৰিয় উপন্যাসখন প্ৰিয় হোৱাৰ কাৰণ। পাঁচজন পঢ়ুৱে তেওঁলোকৰ প্ৰিয় উপন্যাসৰ বিষয়ে ক'ব, আৰু আপোনালোকে কথা এষাৰ আছে ৰাইজৰ নাম বামিৰ ওচৰত। গতিকে আপোনালোক সকলোৱে মিলি ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, আৰু আপোনালোকৰ ভাল লগা বেয়া লগা সকলোখিনি জনাবলৈ কমেণ্ট ছেকশ্যনটোতো আছে। লগতে আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে খুব সোনকালে বিশিষ্ট সাহিত্যিক, বুদ্ধিজীৱী, শক্তিশালী গদ্য লেখক হোমেন বৰগোহাঁইৰ এখন উল্লেখযোগ্য উপন্যাস হৈছে সাউদৰ পুতেকে নাও মেলি যায়। 1987 চনত অসম সাহিত্য সভাই প্ৰথম প্ৰকাশ কৰি উলিওৱা আৰু বৰ্তমান ষ্টুডেণ্ট ষ্টৰ্ছে প্ৰকাশ কৰি থকা এই উপন্যাসখন প্ৰিয় হোৱাৰ কাৰণ ব্যক্ত কৰিছে শিৱসাগৰ কলেজৰ ছাত্ৰী ঋষি কন্যাই। এই গ্ৰন্থখন মূলতঃ আত্মজীৱনীমূলক উপন্যাস, আৰু এই গ্ৰন্থখন মই একান্তই ব্যক্তিগত অনুভৱেৰে কওঁ যে প্ৰত্যেকজন কিশোৰ কিশোৰীয়ে আত্মিক অনুভৱ কৰিব পৰা এখন উপন্যাস। আমি জীৱনৰ এক বিশেষ মুহূৰ্তত, এক বিশেষ সময়ত প্ৰত্যেকেই একো একোজন বাপুকণ। গ্ৰন্থখনৰ প্ৰাতনিতে উল্লেখ আছে যে প্ৰকৃতপক্ষে শৈশৱ দশা মৃত্যুতকৈও কষ্টকৰ, সকলোৰে অৱজ্ঞাৰ বস্তু আৰু চাঞ্চল্যময়। উপন্যাসখন দুটা অধ্যায়ত বিভক্ত কৰা হৈছে। প্ৰথম অধ্যায়ত বাপুকণক গাঁৱলীয়া আন দহজন ল'ৰাৰ মনস্তত্বৰ লগত সংযোগ স্থাপন কৰি অতি সুন্দৰ ৰূপত উপস্থাপন কৰা হৈছে। ইয়াত বাপুকণ দেউতাকৰ ভয়ত ত্ৰস্তমান, অথচ দেউতাকে কৰিবলৈ দিয়া অংককেইটা নকৰি তেওঁ সবাতোকৈ প্ৰিয় বন্ধু হেবাঙৰ লগত কলিয়াম খাবলৈ যাবলৈও কিন্তু আগ্ৰহী। কিন্তু বাপুকণৰ মনৰ ভিতৰত এনেকুৱাখন জগতো আছে যিখন জগতে অনবৰতে বিভিন্ন প্ৰশ্নৰ উত্তৰ বিচাৰি ফুৰে, যিখন জগতে ৰ'দত ভাগৰি পৰা দেহাত যেতিয়া গছৰ ছাঁ পৰে সেই গছক সমনীয়াৰ লগত তুলনা কৰিব পাৰিছে, নিজৰ চেনেহৰ থুনুপাক মাতৃৰ লগত তুলনা কৰিব পাৰিছে। আৰু এই বিশৃংখলিত চিন্তাধাৰা লাহে লাহে বাপুকণৰ পৰিশীলিত চিন্তাধাৰাৰ ৰূপত প্ৰকাশ হ'বলৈ ধৰে গ্ৰন্থখনৰ দ্বিতীয় অধ্যায়ত বিক্ৰমৰ ৰূপত। এজন 10-11 বছৰীয়া ল'ৰাৰ অন্তৰ্জগত আৰু বহিৰ্জগতৰ দ্বন্দ্ব, বৰ্ধমান সৃষ্টিশীলতা, নতুন দিনৰ সপোনে উদ্দাউল কৰাটো সাধাৰণ হৈও মোৰ মনত অসাধাৰণ যেন বোধ হয়, কাৰণ এই গ্ৰন্থখন আজিৰ পৰা 70 বছৰ আগতে লিখা। গ্ৰন্থখনৰ এটা অন্যতম চৰিত্ৰ দুলাল আৰু বিক্ৰমে লগ লাগি যি এক গ্ৰন্থ বিপ্লৱ সেই সামাজিক পটভূমিত আৰম্ভ কৰিছিল, সেয়া সঁচাকৈয়ে সেই সময়ত এক অভূতপূৰ্ব আৰু বিস্ময়কৰ কাৰ্য বুলি অভিহিত কৰিব পৰা যায়। গতিকে মই ভাবোঁ যে এই গ্ৰন্থখন প্ৰত্যেকজন কিশোৰ কিশোৰীয়ে পঢ়া উচিত, কাৰণ আটাইতকৈ ডাঙৰ কথা যে এই গ্ৰন্থখন পঢ়িলে প্ৰত্যেকজন কিশোৰ কিশোৰীয়ে আত্মিক অনুভৱ কৰিব পাৰিব, একাত্ম অনুভৱ হ'ব পাৰিব, আৰু কৈশোৰ কালচোৱাক ৰূপান্তৰৰ কাল হিচাপে অভিহিত কৰা যায়, ধুমুহাৰ কাল হিচাপে অভিহিত কৰা যায়। আমি প্ৰত্যেকেই বিভিন্ন সমস্যাৰ মাজেৰে আগবাঢ়ো, আৰু এই সময়ত এখন কিতাপে নিশ্চয়কৈ আমাক বিভিন্ন দিশৰ সহায় কৰিব পাৰে। আৰু সাউদৰ পুতেকে নাও মিলি যায় এনেকুৱা এখন কিতাপ যিখন কিতাপ পঢ়িলে আমি আমাৰ সমস্যাসমূহৰ সমাধান বিচাৰি পাব পাৰোঁ, আৰু আমাৰ ভেটিটো সুদৃঢ় কৰিব পাৰোঁ, আমাৰ ভৱিষ্যতটো আমি কেনেদৰে সজাব বিচাৰোঁ, আমি নিজৰ মতে কেনেদৰে সজাব বিচাৰোঁ তাৰ এক সুন্দৰ আভাস পাব পাৰোঁ। নাতিদীৰ্ঘ জীৱনকালতে নিজ ৰচনাৰে অসমীয়া সাহিত্যক সমৃদ্ধ কৰা মুনীন বৰকটকী বঁটা বিজয়ী লেখিকা তুলিকা শইকীয়াৰ প্ৰকাশিত প্ৰসিদ্ধ উপন্যাস চাৰিহাল গোসানীৰ তেজৰ বিষয়ে নিজা মত ব্যক্ত কৰিছে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ হেমাংগ গগৈ। মোৰ প্ৰিয় অন্যতম এখন উপন্যাস হৈছে তুলিকা শইকীয়াৰ চাৰিহাল গোসানীৰ তেজ। উপন্যাসখন বিশেষকৈ এখন বুৰঞ্জীমূলক উপন্যাস। ইয়াত চুতীয়া ৰাজ্যৰ শেষৰজন ৰজা নীতিপাল আৰু ৰাণী সাধনীৰ মূল চৰিত্ৰ হিচাপে লৈ উপন্যাসখনক নিৰ্মাণ কৰা হৈছে। সাধুকথাৰ দৰে লগা এটা কাহিনী, সাধাৰণ এজন গৰখীয়া ৰখীয়া
নিতাইয়ে সয়ম্বৰৰ চৰ্ত পূৰণ কৰি সেই সময়ৰ চুতীয়া সাম্ৰাজ্যৰ একমাত্ৰ ৰাজকুঁৱৰী সাধনীক পত্নীৰূপে পোৱাৰ লগতে ৰাজপাটত বহি নীতিপাল নাম পোৱালৈকে এক দীঘল পৰিক্ৰমা উপন্যাসখনে সামৰি লৈছে। তাৰ লগতে সেই সময়ৰ প্ৰভুত্বশালী ৰাজ্য চুতীয়া ৰাজ্যৰ পতনৰ লগতো জড়িত বিভিন্ন কাৰণ এই উপন্যাসখনৰ জৰিয়তে উনুকিয়াই ল'ব বিচৰা হৈছে। আৰু এখন আটাইতকৈ ভাল লগা মোৰ আটাইতকৈ ভাল লগা কথাটো হৈছে যে উপন্যাসখনৰ বৰ্ণনা। ইয়াত সাধনী আৰু নীতিপালক যি এনেকুৱা ধৰণে বৰ্ণনা কৰিছে, বিশেষকৈ যেতিয়া এজন প্ৰজা ৰজাৰ স্থানলৈ উন্নীত হয় আৰু তেতিয়া তেওঁৰ কেনেকুৱা ধৰণৰ এক দ্বন্দ্বত থাকে, সেই দ্বন্দ্বটো অতি ধুনীয়াকৈ এই উপন্যাসখনে দেখুৱাবলৈ সক্ষম হৈছে। লগতে নীতিপাল যেতিয়া ৰজা হৈছিল তেতিয়া কিন্তু তেওঁক নিৰ্দেশ কৰিব আগৰ ৰজাজন তেতিয়া নাছিল, তেওঁ বনবাসলৈ গৈছিল। তেতিয়া সেই সাধনী যি সাধনীয়ে ৰাজকুমাৰী হৈ থাকোঁতে তেওঁৰ পিতাকৰ পৰা যিসমূহ নীতি নিয়ম শিকিছিল, সেই নীতি নিয়মসমূহৰ যোগেদি ৰজা নীতিপালকো শিক্ষিত কৰি তুলিবলৈ এক প্ৰচেষ্টা যি দেখাইছিল, সেই প্ৰচেষ্টা অতিকৈ উল্লেখনীয়। তদুপৰি উপন্যাসখনত যি এক ব্ৰাহ্মণ্যবাদে সেই সময়ত গ্ৰাস কৰি উঠিছিল আৰু এক বৰ্ণনা ইয়াত পোৱা যায়। আৰু সেই সময়ৰ যি বিশেষকৈ প্ৰজাৰ যি এক অৰ্থনৈতিক অৱস্থা, সেই অৰ্থনৈতিক অৱস্থাৰ আভাস অতিকৈ পোৱা যায়। যেতিয়া নীতিপালে প্ৰজাৰ ৰজাৰ মহললৈ গৈ প্ৰথমবাৰৰ বাবে ভালকৈ আহাৰ গ্ৰহণ কৰিবলৈ পায়, তেতিয়া নীতিপালে প্ৰজাসকলৰ কথা ভাবি পানি ভাবে যে তেওঁলোকেতো এনেকুৱা পোৱা নাছিল, তেওঁলোকে ইমান কষ্টত আছিল, কিন্তু ৰজাৰ জীৱন পোৱাৰ লগে লগে তেওঁলোকৰ জীৱনৰ এনেকুৱা এক পৰিৱৰ্তন আহি গ'ল। আৰু নীতিপালে নিজেই ৰজা হোৱাৰ যি আশা কৰিছিল সেই আশাৰ মূলতে আছিল তেওঁ প্ৰজাৰ উন্নতি সাধন কৰাৰ। কিন্তু প্ৰজাৰ উন্নতি সাধন কৰিবলৈ তেওঁ প্ৰকৃতাৰ্থত সক্ষম হ'ল নে নহ'ল তাৰো এক বৰ্ণনা এই উপন্যাসখনত আছে। কেনেকুৱা ধৰণে ৰজা হ'লেও এক বাঘজৰীৰ মাজত থাকিবলগীয়া হয়, বিশেষকৈ নিম্ন শ্ৰেণীৰ মানুহ এজন যেতিয়া ৰজা হয় তেওঁক মন্ত্ৰী দা ডাঙৰীয়ে মানি চলে নে নচলে তাৰ এক সুস্পষ্ট ধাৰণা এই উপন্যাসখনৰ যোগেদি পাব পাৰি। লগতে উপন্যাসখনৰ গুৰুত্বপূৰ্ণ আৰু এটা কথা হৈছে যে এই চুতীয়া ৰাজ্যৰ যি পতন, সেই পতনটো কেৱল মাত্ৰ নীতিপালৰ বাবেই হ'ল নে আন বেলেগ কাৰণ আছিল সেই সম্পৰ্কে ভালদৰে আলোচনা কৰা হৈছে। লগতে উপন্যাসখনৰ আন এটা উল্লেখযোগ্য দিশ হ'ল সামৰণি। যিহেতু এইখন এখন বুৰঞ্জীমূলক উপন্যাস, আমি সকলোৱে বিশেষকৈ বুৰঞ্জী পঢ়া মানুহসকলে সামৰণিৰ বিষয়ে অৱগত, কিন্তু এই উপন্যাসখনত সামৰণিৰ পাছতো আমাক এক নতুন আভাস দি যাবলৈ সক্ষম হৈছে। যদি ইয়াৰ সামৰণি পৰিছে এনেদৰে যে ৰজা সলনি হৈ থাকে কিন্তু প্ৰজাৰ জীৱন একেই থাকে, প্ৰজাৰ জীৱন সলনি নহয়। হৃদয়ক বিজ্ঞাপন, কাঞ্চন, চাহেবপুৰা বৰষুণ, মেৰেং আদি উপন্যাসেৰে পাঠকৰ মন জয় কৰিবলৈ সক্ষম হোৱা সফল লেখিকা তথা ঔপন্যাসিক অনুৰাধা শৰ্মাপূজাৰীৰ এখন অন্যতম জনপ্ৰিয় উপন্যাস নাহৰৰ নিৰিবিলি ছাঁৰ ভাল লগাবোৰৰ বিষয়ে কৈছে নৰ্থ লখিমপুৰ কলেজ স্বায়ত্ত শাখাৰ ছাত্ৰী অৰ্চনা গীতা শইকীয়া। নাহৰৰ নিৰিবিলি ছাঁ অসমৰ এগৰাকী বিশিষ্ট সাংবাদিক তথা সাহিত্যিক অনুৰাধা শৰ্মাপূজাৰী বাইদেউৰ এখন জনপ্ৰিয় উপন্যাস আৰু মোৰ প্ৰিয় গ্ৰন্থসমূহৰ এখন অন্যতম গ্ৰন্থ। যেতিয়া এখন উপন্যাস বা গ্ৰন্থৰ কাহিনীয়ে আমাৰ সমাজ জীৱনৰ কিছুমান সৰু সৰু অথচ গুৰুত্বপূৰ্ণ দিশ প্ৰতিফলিত কৰে আৰু তাৰে মাজত আমি নিজক বিচাৰি চোৱাৰ এক পথ দেখা পাওঁ, তেতিয়া আপোনা আপুনি সেই গ্ৰন্থখন বা উপন্যাসখনৰ প্ৰতি এক সুকীয়া ভাৱধাৰাৰ সৃষ্টি হয়। নাহৰৰ নিৰিবিলি ছাঁ ইয়াৰ ব্যতিক্ৰম নহয়। উপন্যাসখনৰ কেন্দ্ৰীয় চৰিত্ৰ ভাস্বতী আৰু আন আন চৰিত্ৰ যেনে অঞ্জনা, তৰালী, নন্দিনী, এই জীৱন্ত চৰিত্ৰসমূহৰ মাজেৰে লেখিকাই আমাৰ তথাকথিত পুৰুষতান্ত্ৰিক সমাজ ব্যৱস্থাৰ ফুপুলা স্বৰূপটো উদঙাই দিছে। তাৰোপৰি গ্ৰন্থখন অধ্যয়নৰ শেষত এটা কথা বুজিব পাৰি যে আমাৰ কলেজীয়া জীৱনৰ সময়খিনিত অথবা যৌৱনৰ সময়খিনিত আমাৰ চিন্তাধাৰা আৰু তাৰ প্ৰকাশভংগীৰ মাজত সন্তুলন ৰক্ষা কৰিব নোৱাৰিলে কেনেধৰণৰ এক সমস্যাৰ সৃষ্টি হ'ব পাৰে। লগতে হোষ্টেলীয়া জীৱনৰ কণ্টকময় অভিজ্ঞতা আৰু তাক অতিক্ৰম কৰি সফল হোৱাৰ যি সুখানুভূতি, সেয়া নাহৰৰ নিৰিবিলি ছাঁৰ প্ৰত্যেকজন পাঠকে নিশ্চয়কৈ উপলব্ধি কৰিব পাৰে। মাজে মাজে কাব্যিকতাৰ ৰহণ সানিলেও অতি সাৱলীল আৰু সহজ সৰলভাৱে বৰ্ণিত তথা মৃত আমলখি গছত কুঁহিপাত ওলোৱা ধৰণৰ সৰু সৰু উদাহৰণেৰে মানুহক নতুনকৈ জীয়াই থাকিবলৈ উদ্বুদ্ধ কৰা লেখিকা অনুৰাধা শৰ্মাপূজাৰী বাইদেউৰ এইখন উপন্যাস এনেবোৰ কাৰণতে মোৰ খুবেই প্ৰিয়। আৰু মই ভাবোঁ যিকোনো সাধাৰণ পাঠকৰ বাবেই এনে এখন বাস্তৱ অভিজ্ঞতাৰে পুষ্ট মননশীল উপন্যাস প্ৰিয় হৈ উঠিবলৈ ইমানখিনি উপাদানেই যথেষ্ট। কুকুৰ নেচিয়া মানুহ, নিবাৰণ ভট্টাচাৰ্য, পৰশুৰাম আদি প্ৰখ্যাত নাটকৰ নাট্যকাৰ অৰুণ শৰ্মা এজন সফল উপন্যাসিক। এইজন লেখকৰ 1998 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিবলৈ সক্ষম হোৱা উপন্যাস
আৰ্কিবালৰ ৰং প্ৰিয় হোৱাৰ কাৰণ ব্যক্ত কৰিছে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰী ৰূপাশ্ৰী দেৱী। এই উপন্যাসখন 1935 চনৰ পৰা 1948 চনলৈকে এই দীঘল এছোৱা সময়ৰ মানুহৰ জীৱন্ত দলিল স্বৰূপ হৈ আহিছে। এই উপন্যাসখন মোৰ প্ৰিয় হোৱাৰ কাৰণ এয়াই যে ইয়াত গ্ৰাম্য জীৱনক আধাৰ হিচাপে লোৱাৰ উপৰিও মানৱীয় অনুভূতিৰ অতি সূক্ষ্ম পৰ্যালোচনা আগবঢ়োৱা হৈছে। অসমীয়া সমাজ অশান্ত সময়, তাৰ পৰিপ্ৰেক্ষিতত গঢ় লৈ উঠা হিন্দু মুছলমানৰ সংঘাত, অৰ্থনৈতিক সামাজিক পৰিকাঠামোৰ পৰিৱৰ্তন আদি সকলো দিশ এই উপন্যাসখনত অন্তৰ্ভুক্ত কৰা হৈছে। ইয়াৰ উপৰিও সাম্প্ৰদায়িকতা, সংঘাত, স্বাৰ্থপৰতা, ক্ৰূৰতা, জাতিভেদ প্ৰথা আদিৰ সাৱলীল বৰ্ণনা আগবঢ়াইছে লেখকে এই গ্ৰন্থখনত। আৰু এই ৰক্ষণশীলতাৰ প্ৰাচীৰ ভেদ কৰি নতুন সমাজ গঢ়িবলৈ যিকোনো প্ৰত্যাহ্বানকে গ্ৰহণ কৰিবলৈ কুণ্ঠাবোধ নকৰা মুখ্য চৰিত্ৰ গজেন, হাছিনা, জবা, মদন আদিৰ দ্বাৰা আজিৰ নৱপ্ৰজন্মই অনুপ্ৰেৰণা লাভ কৰিব পাৰে। বোধ আৰু কল্পনা এই দুই শক্তিক এই গ্ৰন্থখনত মৌলিক মৰ্যাদাৰূপে স্বীকাৰ কৰা হৈছে। ইয়াৰ উপৰিও তথাকথিত ধৰ্মীয় গোৰামী তথা কৌটি কলীয়া কুসংস্কাৰ আদিৰ জৰতা আঁতৰাই সমাজত নিস্বাৰ্থ মানৱ প্ৰেমৰ ধাৰা বোৱাবলৈ সক্ষম হৈছে এই উপন্যাসখনে। বিশিষ্ট অসমীয়া ঔপন্যাসিক গল্পকাৰ অৰূপা পটংগীয়া কলিতাৰ ভাৰতীয় ভাষা পৰিষদৰ পুৰস্কাৰপ্ৰাপ্ত বিখ্যাত উপন্যাসখন হৈছে অয়নান্ত। 1994 চনত লয়াৰ্ছ বুক ষ্টল প্ৰকাশনে প্ৰথম প্ৰকাশ কৰি উলিওৱা এই উপন্যাসখনৰ বিষয়ে চমুকৈ কৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ বিতুপ্ৰদীপ বৰুৱাই। অয়নান্ত গ্ৰন্থখনি পঢ়াৰ পিছত যিকেইটা বিষয়ে মোক বিশেষভাৱে আকৃষ্ট কৰে সেই বিষয়কেইটা হৈছে নাৰী অধিকাৰ প্ৰসংগ, সমতাৰ দণ্ডায়মান ৰূপ, অৰ্ধসামন্তীয় সমাজৰ শ্ৰেণী সংগ্ৰাম আৰু প্ৰকৃতি ৰক্ষাৰ প্ৰসংগ। নাৰীৰ অধিকাৰ প্ৰসংগ যদি আমি চাবলৈ যাওঁ, অয়নান্ত উপন্যাসখনে তিনিটা চৰিত্ৰই নাৰী অধিকাৰ সংগ্ৰামৰ তিনিটা বিশেষ স্তৰক প্ৰতিনিধিত্ব কৰে। এই ক্ষেত্ৰত এই চৰিত্ৰকেইটা হৈছে যশোদা, বীণা আৰু তগৰ। যশোদা হৈছে এটি সংস্কাৰী মনোবৃত্তিৰ চৰিত্ৰ যি সমাজৰ নীতি নিয়মসমূহ মানি চলে। আনহাতে বীণা হৈছে বীণাই সমাজক প্ৰশ্নৰে থকা সৰকা কৰিছে অথচ নীতি নিয়মসমূহো মানি ল'বলৈ বাধ্য হৈছে। আনহাতে পুৰুষতান্ত্ৰিক সমাজৰ বিৰুদ্ধে যি প্ৰচণ্ড নাৰীসকলৰ যি সংগ্ৰাম সি শক্তিশালী ৰূপত পৰিস্ফুট হৈছে তগৰ চৰিত্ৰটিত। আমি যদি চাবলৈ যাওঁ নাৰীৰ মাজত সংস্কাৰী মনোবৃত্তি পূৰ্বৰ পৰা বিৰাজমান, ইয়াক আমি যশোদা চৰিত্ৰটিত দেখিবলৈ পাওঁ। ই এটা অতি পৰম্পৰাগত চৰিত্ৰ। আনহাতে বীণা হৈছে পুৰুষতান্ত্ৰিক সমাজৰ বিৰুদ্ধে উত্থাপিত হোৱা প্ৰশ্নসমূহক পৰিণত কৰা এটি কণ্ঠ, কিন্তু ই এটা পূৰ্ণ চৰিত্ৰ হৈ উঠিবলৈ সক্ষম হোৱা নাই। ইয়াৰ পূৰ্ণতা পাইছে তগৰ চৰিত্ৰটিত, কাৰণ তগৰ এনেভাৱে শক্তিশালী হৈ উঠিছে যে বীণাৰ স্বামীয়ে তগৰৰ কামনা চৰিতাৰ্থ কৰাৰ ফলত যদি তগৰৰ কোলালৈ কোনো সন্তান আহে তেন্তে তগৰে সেই সন্তানটিক তুলি ল'বলৈ মান্তি হৈছে। ই মই ভাবোঁ অসমীয়া সমাজৰ অসমীয়া উপন্যাসৰ ক্ষেত্ৰখনত এটি মাইলৰ খুঁটি। বন্ধুসকল, পাঁচখন উপন্যাসৰ সমূহীয়া উপস্থাপন আপোনালোকে চালে। এই চেগতে আমি ঋষিকন্যা হেমাংগ গগৈ, অৰ্চনা গীতা শইকীয়া, ৰূপাশ্ৰী দেৱী আৰু বিতুপ্ৰদীপ বৰুৱালৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকৰ প্ৰিয় উপন্যাসখনৰ বিষয়ে কৈ আমাক উপকৃত কৰাৰ বাবে। তেন্তে বন্ধুসকল, আজিৰ ভিডিঅ'টিৰ পৰা মই হোমেনে ইমানতে বিদায় মাগিছোঁ। খুব সোনকালে আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত পুনৰ উপস্থিত হ'ম। তেতিয়ালৈকে সুখলে থাকক, কিতাপ পঢ়ি থাকক।